big breaking news. Aji hoyse 20 November. Gude ekhon tata Bharator bibhinno prantor pra kebata guruttopurno khobor rajya bakir babe. Enebu khobor nito pai thakibole amar channel to subscribe koribo. Logote video tot eta like kori dibo. আমাৰ প্ৰথমটো খবৰ এটা ডাঙৰ খবৰ এটা বহুত গুৰুত্বপূৰ্ণ খবৰ গৃহমন্ত্ৰী অমিত শাহে মুছলমানক লৈ কৰিছে কেইবাটাও বিস্ফোৰক মন্তব্য হয় কিয় মুছলমানক লাগে 10% সংৰক্ষণ মুছলমানৰ সংৰক্ষণক লৈ মুখ্যমন্ত্ৰী মুছলমানৰ সংৰক্ষণক লৈ অমিত শাহে কৰিছে কেইবাটাও বিস্ফোৰক মন্তব্য জনাই কৈছো হবিকেক ভিডিঅটো অলপ স্কিপ নকৰাকে হেকলৈকে চাই থাকিব বিজেপি থকালৈকে সংৰক্ষণ নাপাব মুছলমানে এনে মন্তব্য গৃহমন্ত্রী অমিত শাহৰ কি ভিত্তিত মুছলমানে বিচাৰিছে 10% সংৰক্ষণ মুছলমানৰ সংৰক্ষণক লৈ গৃহমন্ত্রী অমিত শাহৰ বিস্ফোৰণ মুছলমানৰ সংৰক্ষণক লৈ গৃহমন্ত্রী অমিত শাহে কেইবাটাও বিস্ফোৰক মন্তব্য গ্ৰহণ কৰিছে কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে যে কি ভিত্তিত মুছলমানৰ সংৰক্ষণ লাগে বুলি বিজেপি থকালৈকে মুছলমানে কেতিয়াও সংৰক্ষণ নাপায় ৰাহুল গান্ধীকো হকিয়াই দিলে অমিত শাহে দলিত আৰু আদিবাসীৰ অধিকাৰ কাঢ়ি নিব বিচাৰিছে মুছলমানসকলে ধৰ্মৰ আধাৰত সংৰক্ষণ দিলে দলিত আৰু আদিবাসীৰ কি হ'ব বুলি প্ৰশ্ন উত্থাপন কৰিছে গৃহমন্ত্ৰী অমিত শাহে সংবিধান মতে ধৰ্মৰ ভিত্তিত কেতিয়াও সংৰক্ষণ হ'ব নোৱাৰে কোনো ধৰ্ম বিশেষৰ ভিত্তিত কেতিয়াও সংৰক্ষণ দিয়া নহ'ব কংগ্ৰেছ দলিত আৰু আদিবাসীৰ অধিকাৰ মুছলমানক দিব বিচাৰিছে কংগ্ৰেছ দলিত আৰু আদিবাসীৰ অধিকাৰ মুছলমানক দিব বিচাৰিছে বিজেপি থকালৈকে এই সংৰক্ষণ কেতিয়াও মুছলমানে লাভ নকৰে বুলি গৃহমন্ত্ৰী অমিত শাহৰ ডাঙৰ মন্তব্য আমাৰ দ্বিতীয়টো খবৰো এটা বহুত গুৰুত্বপূৰ্ণ খবৰ পঞ্চায়ত নিৰ্বাচনৰ পৰা আৰম্ভ কৰি জিলাৰ নাম সলনিলৈকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি ৰাজ্যিক কেবিনেটত 11টাকৈ ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰে এই 11টা সিদ্ধান্ত আপুনি অসমবাসী হিচাপে জনাটো বহুত জৰুৰী গতিকে ভিডিঅটো অলপ স্কিপ নকৰিব হিমন্ত বিশ্ব শর্মার কেবিনেটত 11টাকৈ ডাঙৰ ঘোষণা ইতিমধ্যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কালি কেবিনেট বৈঠকত 11টাকৈ ডাঙৰ ঘোষণা কৰে অসমৰ বহুকেইখন গাঁও জিলাৰ নাম সলনি হ'ব বুলি ইতিমধ্যে এই কেবিনেটত প্ৰকাশ কৰে ঐতিহ্য আৰু পৰম্পৰাৰ ভিত্তিত সলনি কৰা হ'ব এই নামসমূহ বহু জিলা আৰু বহু গাঁৱৰ নাম ইতিমধ্যে সলনি কৰিব বুলি ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যিক কেবিনেটে কৰিমগঞ্জ জিলাৰ নতুন নাম হ'ব শ্ৰীভূমি জিলা কৰিমগঞ্জ জিলাৰ নাম ইতিমধ্যে পৰিৱৰ্তন হৈ গৈছে কৰিমগঞ্জ জিলাৰ নতুন নাম হ'ব শ্ৰীভূমি জিলা শ্ৰীভূমি জিলা প্ৰদান কৰিছে পৰম্পৰাগতভাৱে ঐতিহ্যভাৱে নাম প্ৰদান কৰিছে কৰিমগঞ্জ জিলাৰ নাম শ্ৰীভূমিলৈ পৰিৱৰ্তন কৰিছে পৰৱৰ্তী পঞ্চায়ত আন বহু গাঁও আৰু জিলাৰ নাম সলনি কৰা হ'ব বুলি ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটত অসমত হ'ব দ্বিতীয়খন ইনভেষ্টমেণ্ট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ সামিট প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত অনুষ্ঠিত হ'ব এই সামিট 24 ফেব্ৰুৱাৰীত অসমলৈ আহিব নৰেন্দ্ৰ মোদী পঞ্চায়ত নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা দুটা পৰ্যায়ত হ'ব এই পঞ্চায়ত নিৰ্বাচন 30 ডিচেম্বৰৰ ভিতৰত প্ৰকাশ পাব পঞ্চায়তৰ ভোটাৰ তালিকা কেবিনেট বৈঠকৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ ঘোষণা ৰাজ্যবাসীৰ বাবে আন এক জৰুৰী ঘোষণা ৰাজ্যত বাঘৰ ত্ৰাস বিদ্যালয় বন্ধ ঘোষণা প্ৰকাশনৰ অসমৰ বিভিন্ন প্ৰান্তত এতিয়া বাঘৰ ত্ৰাস আৰম্ভ হৈছে যাৰ হেতুকে বিদ্যালয় বন্ধ ঘোষণা কৰিবলগীয়া হৈছে প্ৰশাসনৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত বৃদ্ধি বাঘৰ সন্ত্ৰাস বিদ্যালয় বন্ধ ঘোষণা কৰিলে প্ৰশাসনে বাঘৰ ত্ৰাসৰ বাবে 3খনকৈ বিদ্যালয় ইতিমধ্যে বন্ধ ঘোষণা কৰিছে প্ৰশাসনে ফটকা ফুটাই জোৰ লৈ বাঘ খেটিছে ৰাইজ বনকৰ্মীসকলে বাঘৰ ত্ৰাসত কলিয়াবৰত 3খনকৈ বিদ্যালয় ইতিমধ্যে বন্ধ ঘোষণা কৰা হৈছে কলিয়াবৰৰ কেইবাখনো গাঁৱত এতিয়া ঢেকীয়াপতীয়াৰ ত্ৰাস বিদ্যালয়কেইখনৰ পাছফালে বিচৰণ ঢেকীয়াপতীয়াৰ পুৱা বিদ্যালয়লৈ আহি উভতি গ'ল ছাত্ৰ ছাত্ৰী আৰু শিক্ষক আয়ুষ পাব্লিক স্কুলৰ পাছফালে অৱস্থান ঢেকীয়াপতীয়াৰ কেইবাখনো গাঁৱত দিনে নিশাই বনকৰ্মীয়ে দিছে পহৰা বন্ধ কৰি দিয়া হৈছে কেইবাটাও পথেৰে যাতায়ত ইয়াৰ মাজতে কেইবাটাও পৰিয়ালৰ গোহালিৰ পৰা বাঘে গৰু পশুধন চুধিধন কৰিছে প্ৰশাসনে 6খন গাঁৱত জাৰি কৰিছে কিছু নিষেধাজ্ঞা হয় বন্ধু বান্ধৱীসকল বৰ্তমান গোটেই অসমত বাঘৰ
ত্রাস চলিছে, আপনাদের এতিয়া অল্প সাবধানে থাকা বহুত প্রয়োজন, কারণ যিকোনো মুহূর্তে আপনি বিপদত পড়ব পাৰে।